নমস্কাৰ, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ইউটিউব চেনেল। ICC মেন্স ক্ৰিকেট ৱৰ্ল্ড কাপ 2023 যিখন সময়সূচী আছিল সেইখন সময়সূচী বৰ্তমান সময়ত আনুষ্ঠানিকভাৱে প্ৰকাশ কৰা হৈছে, কিন্তু এই সময়সূচীখন চাই হতচকিত হৈছে গুৱাহাটীবাসী। গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত খেল হ'ব বুলি কোৱা হৈছিলে, বিশ্বকাপৰ মেটচ হ'ব বুলি কোৱা হৈছিলে, কিন্তু বৰ্তমান সময়ত যিখন সময়সূচী প্ৰকাশ পাইছে ICCৰ ফালৰ পৰা অফিচিয়েলি, সেইখন সময়সূচীত ক'তো গুৱাহাটীৰ নাম উল্লেখ নাই। গুৱাহাটীৰ ক্ৰিকেট প্ৰেমীসকলে, অসমৰ ক্ৰিকেট প্ৰেমীসকলে আশা পালি আছিল যে বিশ্বকাপ 2023ৰ এখনমান মেটচ গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত হ'ব, তেওঁলোকে খেল চাবলৈ যাব, কিন্তু এই সময়সূচীখনত ক'তো গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামৰ নাম নাই, গুৱাহাটীৰ নাম নাই, যিটো দেখি গুৱাহাটীৰ সকলো ক্ৰিকেট সমৰ্থকৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ ক্ৰিকেট সমৰ্থকসকলো যথেষ্ট দুখিত হোৱা দেখিবলৈ পোৱা গৈছে। তেওঁলোকে প্ৰশ্ন উত্থাপন কৰিছে যে ICC আৰু BCCI গুৱাহাটীত খেল পাতিম বুলি কিয় কৈছিলে যদি গুৱাহাটীত খেল নাপাতেই, যদি গুৱাহাটীত বিশ্বকাপৰ খেল পতাৰ কোনো উদ্দেশ্যই নাছিল, গুৱাহাটীত বিশ্বকাপৰ খেল দিয়াৰ কোনো কথাই নাছিল, তেতিয়া আগৰ পৰা ইমান কিয় মানুহখিনিক এক্সাইটেড কৰি ৰাখিছিল, এইটো বৰ্তমান সময়ত সকলোৱে জানিব বিচাৰিছে। আৰু বহুতে ইয়াক এটা ৰাম ঠগন হিচাপে বা বেঙেনা দিয়া কাৰ্য হিচাপে বিবেচনা কৰিছে। BCCI এইটো বেয়া কাম কৰিছে বুলি কৈছে, ICCৰ ফালৰ পৰা এইটো বেয়া কাম কৰিছে বুলি কৈছে, যথেষ্ট আশা দি পেলাই তেওঁলোকৰ আশা নাইকিয়া কৰি দিয়াৰ নিচিনা এটা অৱস্থাৰ সৃষ্টি কৰিছে বুলি সকলো ক্ৰিকেট সমৰ্থকে অসমৰ ক'ব বিচাৰিছে বৰ্তমান সময়ছোৱাত। পিছে এইখিনিতে আমি আপোনালোকক এটা ভাল খবৰ জনাই থ'ব বিচাৰিছোঁ, যে এটা খবৰ ওলাইছে যে বিশ্বকাপৰ মুখ্য খেল নহ'লেও অভ্যাস মেচসমূহ হ'ব বৰ্ষাপাৰাত। বিশ্বকাপৰ আগত যিসমূহ অভ্যাস মেচ হয় সেইসমূহৰ কিছুমান খেল বৰ্ষাপাৰাত হ'ব পাৰে। ক্ৰিকেট গুৰু আছাম এক্সক্লুচিভ কোনো অসমীয়া নিউজ চেনেলত এতিয়ালৈকে দিয়া নাই এইটো কথা যে গুৱাহাটী, তিৰুৱনন্তপুৰম আৰু হায়দৰাবাদত হ'ব বিশ্বকাপৰ আগৰ অভ্যাস মেচসমূহ, আৰু এইখিনি তথ্য এতিয়ালৈকে অফিচিয়েলি ঘোষণা কৰা নাই, কিন্তু আমি গোপনভাৱে মুখে মুখে চলি অহা কথা কিছুমানৰ গম পাইছোঁ, ইজনে সিজনক কোৱা কথা কিছুমানত আমি গম পাইছোঁ 29 ছেপ্টেম্বৰৰ পৰা 3 অক্টোবৰলৈ হ'ব এইসমূহ অভ্যাস মেচ। আমি তথ্য পাইছোঁ ইতিমধ্যে, অফিচিয়েলি ঘোষণা কৰা নাই, যেতিয়া অফিচিয়েলি ঘোষণা কৰিব অভ্যাস মেচসমূহ কেতিয়া কেতিয়া হ'ব তাৰ ওপৰত আমি ধুনীয়াকৈ ভিডিঅ' দিম, তাৎক্ষণিকভাৱে ভিডিঅ' দিম, কিন্তু আমি এতিয়া এইটোৱে জনাই থ'ব বিচাৰিছোঁ যে গুৱাহাটীত বিশ্বকাপৰ যিসমূহ অভ্যাস মেচ হ'ব তাৰ কিছুমান খেল পৰিব, গতিকে এইটো ভাল খবৰ। যদিও বা বিশ্বকাপৰ মুখ্য খেল নিদি বেঙেনা দিলে, তথাপিও অভ্যাস মেচ দি পেলাই কিবা এটা নিচুকনি গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামক দিছে বুলি আমি এই ক্ষেত্ৰত ক'ব লাগিব। গতিকে এই ভিডিঅ'টোত ইমানেই আছিল, ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, যিমান পাৰে সিমান শ্বেয়াৰ কৰিব অসমৰ ক্ৰিকেট প্ৰেমী ৰাইজলৈ, আৰু চেনেলটোলৈ যদিহে নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। তেতিয়ালৈকে ধন্যবাদ।